নমস্কাৰ, জেচিচিৰ সংবাদ পৰিক্ৰমালৈ আপোনালোকক স্বাগতম। ষ্টুডিঅ'ত মই চন্দন। এতিয়া চাওঁ আহক কি আছে আজিৰ সংবাদ শীৰ্ষক। মৰিগাঁও জিলাৰ অন্তৰ্গত ভুৰাগাঁৱত শোকাবহ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত নিহত স্কুটি আৰোহী অক্ষয় চৰকাৰ নামৰ এজন যুৱক। মায়ঙৰ পাভকাটিত ভূমাফিয়াৰ দৌৰাত্ম। অবৈধ খননে কোটিটকীয়া মথাউৰিলৈ আনিছে তীব্ৰ ভাবুকি। জাগিৰোডৰ জাগি গোহাঁই চকী সাংস্কৃতিক চৰা আৰু পুথিভঁৰালৰ সোণালী জয়ন্তী বৰ্ষৰ শুভাৰম্ভ। শনিবাৰে অনুষ্ঠিত কৰা হ'ল কেইবাটাও আকৰ্ষণীয় কাৰ্যসূচী। পবিতৰা অভয়াৰণ্যত আৰক্ষী আৰু অভয়াৰণ্য কৰ্তৃপক্ষৰ যুটীয়া অভিযান। আটক আব্দুল খালেক নামৰ এটা চোৰাং চিকাৰী, জব্দ মাৰণাস্ত্ৰ। এতিয়া চাওঁ আহক বিতং বাতৰি। বৃহস্পতিবাৰে নিশা পবিতৰা অভয়াৰণ্য কৰ্তৃপক্ষৰ মৰিগাঁও আৰক্ষীয়ে চলোৱা এক অভিযানত মাৰণাস্ত্ৰসহ গ্ৰেপ্তাৰ হয় এটা চোৰাং চিকাৰী। অভয়াৰণ্যখনত গড় হত্যাৰ পৰিকল্পনাৰে অহা দলটোৰ আন কেইবাজনো চিকাৰী পলায়ন কৰিবলৈ সক্ষম হয়। ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল পবিতৰা অভয়াৰণ্য। মাৰণাস্ত্ৰসহ আৰক্ষীয়ে আটক কৰিলে চোৰাং চিকাৰীক। বৃহস্পতিবাৰে নিশা মৰিগাঁও আৰক্ষী আৰু পবিতৰা অভয়াৰণ্য কৰ্তৃপক্ষৰ যুটীয়া অভিযান। আটক হ'ল আব্দুল খালেক নামৰ এটা চোৰাং চিকাৰী। চিকাৰীজনৰ পৰা এটা 303 ৰাইফল, 12 জাই সজীৱ গুলী, এটা 7.65 পিষ্টল আৰু 7 জাই গুলী উদ্ধাৰ কৰিবলৈ সক্ষম হয় দলটোৱে। যোৱাকালি এটা ইণ্টেলিজেন্স ইনপুট পাইছিলোঁ আমি, আৰু সেই বেচিছত আমি এডিশ্যনেল এছ পি ছাৰকো কথাটো জনোৱা হৈছিলে, আৰু গোটেই আমি জইণ্টলি এটা অপাৰেশ্যন চলাইছিলোঁ। আৰু চলাওঁতে আমি প্ৰায় 10টামান বজাত আমি এজন মানুহ ধৰিবলৈ সক্ষম হওঁ। লগত আমি প্ৰায় পিষ্টল, তাৰপিছত 303 ৰাইফল আৰু লগতে এমুনিশ্যনবিলাকো পোৱা গৈছে। আৰু তেওঁ এতিয়া ইতিমধ্যে আমাক কৈছে যে এই কামটো তেওঁ কৰা হয় আৰু সেইটো স্বীকাৰ কৰিছে, আৰু তেওঁৰ লগত কেইজনমানৰ নামৰ কথাও কৈছে। সেইটো আমি আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনৰ সেইটো ওলাই পৰিব। পবিতৰাৰ সমীপৰ গৰুমৰা দলনি গাঁৱৰ পৰা আটক চোৰাং চিকাৰীটোক। জানিব পৰা মতে হোজাই জিলাৰ মোৰ্জাৰ আৰক্ষী থানাৰ অন্তৰ্গত আমবাৰী গাঁৱৰ পৰা আহিছিল চোৰাং চিকাৰীটো। আনহাতে নিশা অভিযানৰ সময়ত আন কেইবাজনো চিকাৰী পলাই যাবলৈ সক্ষম হয় বুলি জানিবলৈ দিলে আৰক্ষীয়ে। সম্প্ৰতিও বন বিভাগ আৰু আৰক্ষীৰ অভিযান অব্যাহত পবিতৰা অভয়াৰণ্যত। আমি এটা খবৰ পাই আছিলোঁ, আমাৰ পবিতৰা অভয়াৰণ্যখন মানে ইনেও আমাৰ সংবেদনশীল, যদিও আমাৰ কোনো এটা ঘটনা হোৱা নাই, গতিকে তেনেকৈ চিকাৰীবিলাকে এটেম ল'ম বুলি এনেকৈ খবৰ এটা পাই আছিলোঁ। আমি যোৱাকালি এটা অপাৰেশ্যন কৰিলোঁ ফৰেষ্টৰ লগত জইনলি, আমাৰ ৰেঞ্জ অফিচাৰ মই, আমি মিলি গোটেই ফৰেষ্ট পুলিচে মিলি, আৰু আমি এজন লোকক কৰায়ত্ব কৰিব সক্ষম হ'লোঁ। তেওঁৰ নাম আব্দুল খালেক। তেওঁ হোজাই জিলাৰ আমবাৰী গাঁৱৰ মোৰাজাৰ পুলিচ ষ্টেচন অন্তৰ্গত আমবাৰী গাঁৱৰ হয়। তেওঁৰ লগত আমি মানে আৰ্মছ পোৱা গৈছে, এটা 303 এটা আমি বন্দুক, এটা ৰাইফল, এটা লগত আমি 12 ৰাউণ্ড আমি লাইভ কাৰ্টিজ, তাৰোপৰি আমি 7.65 এটা পিষ্টল, অট'মেটিক পিষ্টল আৰু 7 কাৰ্টিজ লাইভ এমুনেশ্যন আমি তেওঁৰ পৰা লাভ কৰিছোঁ পাইছোঁ। নাই, তেওঁৰ লগত আছিলে, তেওঁলোকৰ এইবিলাকতো টীম ৱৰ্ক হিচাপেই কৰে, গতিকে এটা টীম নিশ্চয় আছিলে। আৰু আন্ধাৰৰ সুযোগ লৈ কিছুমান মানুহ পলাই গ'ল, যিহেতু আমি এজনহে আমি পালোঁ, আৰু এতিয়া ইনভেষ্টিগেশ্যনত বাকীখিনি গম পাওঁ আমি তেওঁলোকে কিয় আনিছিল, কি কৰিছিলে বা কি এটা পদক্ষেপ লৈছিলে, গোটেইখিনি আমি ওলাব। বাহিৰৰ চিকাৰী তথ্য ওলাব, আমাৰ ইনভেষ্টিগেশ্যনত ওলাব, বাহিৰৰ চিকাৰীটো নিশ্চয় হ'ব লাগিব। ডিমৰিয়াৰ ধৰবাম উলনি বহাগী উৎসৱে এইবেলি উদযাপন কৰিলে গৌৰৱোজ্জ্বল সোণালী জয়ন্তী বৰ্ষ। এই উপলক্ষে দেওবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হয় বৰ্ণিল অনুষ্ঠানৰ প্ৰথম দিনা উলিওৱা শোভাযাত্ৰাই সমগ্ৰ অঞ্চলত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰাৰ বিপৰীতে অন্তিম নিশা শিল্পী দিক্ষুৰ সংগীতানুষ্ঠানেৰে জীপাল হয় উলিওৱা বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাই ৰজন জনাই তোলে সমগ্ৰ অঞ্চল। বাৰেৰহণীয়া কৃষ্টি দলৰ লগতে স্থানীয় ৰাইজে অংশগ্ৰহণ কৰা শোভাযাত্ৰাই সমগ্ৰ উলনি অঞ্চল পৰিভ্ৰমণ কৰি এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি কৰে। আমি সোণালী জয়ন্তী বৰ্ষৰ পশ্চিমলৈ ধৰবাম নেহৰু স্মৃতি সংগ্ৰহ পুথিভঁৰালৰ সৌজন্যত বহাগী উৎসৱ উদযাপন কৰিবলৈ ওলাইছোঁ। আমি দুদিনীয়াকৈ এই অনুষ্ঠানটো কৰিব বিচাৰিছোঁ আৰু এই দুদিনৰ কাৰ্যসূচী আমি ইতিমধ্যে প্ৰস্তুত কৰা হৈছে। আনহাতে অন্তিম নিশা
সাংস্কৃতিক মঞ্চত বারেরহণে কৃষ্টিদলে নৃত্য পরিবেশন করার লগতে জনপ্রিয় কণ্ঠশিল্পী দিক্ষুর সংগীতানুষ্ঠানে জীপাল হয় অনুষ্ঠানস্থলী। কার্যসূচীর উপভোগ করবলে বৃহত্তর ডিমরিয়ার ভিন্ন প্রান্তর রাইজ একত্রিত হয়। স্মৃতি সংঘৰ সৌজন্যত আমি বিগত বছৰৰ দৰেও এই বছৰ আমি বহাগী উৎসৱ উদযাপন কৰিবলৈ লৈছোঁ। গৌৰৱৰ কথা যে আমি এইবাৰ সোণালী জয়ন্তীৰ বৰ্ষত ভৰি দিছোঁ আৰু এই সোণালী জয়ন্তীৰ বৰ্ষতে আমি দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লৈছোঁ। এই ক্ষেত্ৰত ৰাইজৰ আমি সকলো প্ৰকাৰৰ সহায় সহযোগিতা পাইছোঁ। লগতে আমি এই উৎসৱটিৰ বহাগী উৎসৱটিৰ লগত সংগতি ৰাখি এখন উদযাপন সমিতিৰ ফালৰ পৰা স্মৃতিগ্ৰন্থও প্ৰকাশ কৰিবলৈ মনস্থ কৰিছোঁ। মৰিগাঁও স্কুল খেলপথাৰত এজাক যুৱক যুৱতীৰ ব্যতিক্ৰমী প্ৰচেষ্টাই দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ। দেশ তথা ৰাজ্যৰ প্ৰতিৰক্ষা সম্বন্ধীয় চাকৰিত নিযুক্তি লাভৰ বাবে এওঁলোকে নিতো কৰিছে শাৰীৰিক অনুশীলন। এইসকল যুৱক যুৱতীৰ এনে প্ৰচেষ্টাত হাত উজান দিছে আৰক্ষী বিষয়া আৰু গাঁওৰক্ষী বাহিনীয়ে। চাওঁ আহক এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। মৰিগাঁও স্কুল খেলপথাৰত এজাক যুৱক যুৱতী কঠোৰ অনুশীলনত ব্যস্ত। এওঁলোক কোনোৱে যদি দৌৰিছে আন কোনোৱে আকৌ জঁপিয়াইছে। লক্ষ্য কেন্দ্ৰ তথা ৰাজ্যৰ প্ৰতিৰক্ষা বাহিনীত নিযুক্তি লাভ। মৰিগাঁও স্কুল খেলপথাৰলৈ ৰ'দ বৰষুণকো নেওচি কেইবা কিলোমিটাৰ দূৰৈৰ পৰা আহে এইসকল যুৱক যুৱতী তথা পুৰুষ মহিলা। নিতৌ এনেদৰে ব্যস্ত হয় কঠোৰ অনুশীলনত। লক্ষ্য আৰক্ষী, সেনা বা অন্য প্ৰতিৰক্ষা সম্বন্ধীয় চাকৰিৰ সাক্ষাৎকাৰত অৱতীৰ্ণ হোৱা। সঁচাকৈ নিকাভাৱে পাব সকলোৰে, এক টকাও কোনো মানে ঘোচ ল'ব নোৱাৰাকৈ। আৰু চৰকাৰে সেইটো পদক্ষেপ ইতিমধ্যে গ্ৰহণ কৰি আহিছে আৰু আমাক সেইটোৱে লাগে, যাতে সকলো দুখীয়া শ্ৰেণীৰ ল'ৰা ছোৱালী বা সক্ষম ল'ৰা ছোৱালীয়ে যাতে উপযুক্ত মানে নিযুক্তি পায়, আমি সেইটোৱে বিচাৰোঁ। ইতিমধ্যে নিকাছ মানে ভাবে যেতিয়া হেৰি চাকৰি মানে চৰকাৰে আগবঢ়াইছে, গতিকে সকলো ওলাই আহিব লাগে আৰু আমি মানে এজন সুদৰ্শ নাগৰিক হৈ আমি যাতে দেশৰ হকে কাম কৰি যাব পাৰোঁ, সকলো ওলাই আহিব লাগে। এজন যদি ভালকৈ উত্তম যুৱক এজন যদি ভালকৈ শাৰীৰিক পৰিশ্ৰম কৰি পেলাই উপযুক্ত পৰিশ্ৰমেৰে যদি মানে সক্ষম হয়, নিশ্চয় চাকৰি পাব। এইসকল যুৱক যুৱতীক গাঁওৰক্ষী বাহিনীৰ জোৱান পুলক বৰদলৈয়ে বিনামূলীয়াকৈ অনুশীলনৰ সুবিধা কৰি দিয়াৰ লগতে প্ৰশিক্ষণৰ বাবে উৎসাহিত কৰিছে জিলা আৰক্ষী অধীক্ষক হেমন্ত কুমাৰ দাসে। এইসকল প্ৰশিক্ষণৰত যুৱক যুৱতী এতিয়া হৈ পৰিছে সকলোৰে প্ৰেৰণাৰ কেন্দ্ৰবিন্দু। মোৰ ফালৰ পৰা চৰকাৰলৈ ধন্যবাদ জনাইছোঁ, আমাক ইমানখিনি নিকাভাৱে মানে চাকৰি পোৱাত সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে। আমি সকলোৱে দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালী, আমি ইয়াত একেলগে সমবেত হৈছোঁ। এটাই মূল মন্ত্ৰ হৈছে আমি ডিফেন্সত, যিকোনো ডিফেন্সৰ চাকৰিত আমি জইন হ'ব লাগে, আমাৰ পৰিয়ালবৰ্গৰ লগতে আমাৰ দেশৰ সুনাগৰিক হৈ দেশখনক আগবঢ়াই নিয়াত আমি সহায় কৰিব যাতে পাৰোঁ, তাৰ বাবে নিকাভাৱে এই চৰকাৰখনে আমাক চাকৰি দিয়াৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ। আমিও চেষ্টা কৰি আছোঁ। মই অসম পুলিচৰ কামাণ্ডো জোৱান হ'বলৈ মোৰ বহুত সপোন আছে, তাৰে প্ৰয়াসেৰে মই চেষ্টা চলাই আছোঁ। মায়ঙৰ পাভকাটিত একাংশ ভূমাফিয়াৰ দপদপনিত অতিষ্ঠ হৈ পৰিছে সাধাৰণ জনতা। বুৰগাঁও নাৱলী বিলত চলা অবৈধ খননে এতিয়া ভাবুকি আনিছে ৰাইজৰ সুৰক্ষাৰ বাবে সাজি উলিওৱা কোটিটকীয়া মথাউৰিলৈ। বিভাগীয় কৰ্তৃপক্ষক ৰাইজে বাৰম্বাৰ অনুনয় বিনয় কৰাৰ পাছতো এই পৰ্যন্ত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ মৰিগাঁও বন বিভাগৰ বিৰুদ্ধে। মায়ঙৰ পাভকাটিত ভূমাফিয়াৰ দৌৰাত্ম, অবৈধ খননেৰে ভাবুকি আনিছে কৌটিটকীয়া মথাউৰিলৈ। কুম্ভকৰ্ণ নিদ্ৰাত মৰিগাঁও বন বিভাগ।
এই দৃশ্য মৰিগাঁও জিলাৰ মায়ং আৰক্ষী থানাৰ অন্তৰ্গত বুৰগাঁও নাঁৱলি বিলৰ। বিভাগীয় অনুমতি অবিহনে একাংশ ভূমাফিয়াই দিনে নিশাই চলাই গৈছে চৰকাৰী ভূমিৰ অবাধ খনন। পৰিছে ট্ৰেক্টৰ জেচিবিৰ হাতোৰা। মাত্ৰ কেইমিটাৰমান নিলগতে আছে অসম চৰকাৰৰ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এটি ব্ৰহ্মপুত্ৰৰ মথাউৰি। কিন্তু ভ্ৰক্ষেপ নাই মৰিগাঁও বন বিভাগৰ। খনন বন্ধ নহলে বানপানীৰ সময়ত বিস্তৰ ক্ষতি হোৱাৰ আশংকা ত্ৰস্তমান এতিয়া গাঁওবাসী। তাৰমানে আমি জি চি বি লগাৰ পিছত মহলদাৰবিলাকে কৈছিল আমি চালান আনিছোঁ, অকে কৈ মাটি কাটি দিয়া, কোনো টেনশ্যন নাই, লেঞ্জাৰবিলাক কি আছে মই এইবিলাক বুজি ল'ম। তাৰপিছত আমি গাড়ী লগোৱাৰ পিছত দুখন গাড়ী লেঞ্জাৰ চাৰে চেছ কৰিছে। তাৰপিছত গাড়ীটো বন্ধ হোৱাৰ পিছত মস্তু যুঁজ দিৱস কাজি তিনিদিন গাড়ী চলাই আছে। আমি লেঞ্জাৰ ফোন কৰিছোঁ, তাত পাৰে আছে, পাৰা হোৱাৰ পিছতো গাড়ীখন ধৰিব নোৱাৰিলা। অনে কি লেঞ্জাৰ লগত সিহঁতৰ কি মহলদাৰৰ বা জি চি বিলাক কি লেনদেন আছে সেইটোতো আমি ক'ব নোৱাৰিম। অবৈধভাৱে কাটি আছে আৰু অবৈধভাৱে যদি কাটিও আছে মাতাপুৰীৰ ওচৰত কেনেকৈ মাটি কাটিব, মাতাপুৰী বাবুকি হ'ব, মাতাপুৰী ছিঙি যাব পাৰে। যদি মাতাপুৰী ছিঙি যায় তেনেহ'লে আমাৰ পাব্লিকৰ কি দুৰ্দশা হ'ব। ৰাইজৰ অভিযোগ, মৰিগাঁৱৰ বন বিষয়াই ভূমাফিয়াৰ সৈতে গোপন বুজাবুজিৰে এনে অবৈধ খননৰ অনুমতি প্ৰদান কৰি আহিছে, সেয়েহে দিনে নিশাই নিৰ্ভীকভাৱে চলাইছে এই অবৈধ খনন। মুস্তফা পাবগাটি সিহঁতক ৰাতিপুৱাই মানা কৰিছোঁ যে চকচকী এটা গণ্ডগোল হৈছে যে তুমিও বন্ধ ৰাখক, কাৰণ সিও পইচা দিছে, মিঠুনে পইচা দিছে, চপৰো পইচা দিছে, তুমিও পইচা দিছা, সিহঁতক যদি বন্ধ কৰিছোঁ তেতিয়াহ'লে তুমিও বন্ধ কৰক। আমাক দিছে, আমি ৰয়েলটি কাটৰ কাৰণে বা বিল আনৰ কাৰণে পইচা দিছিল, সিহঁতৰ পৰা মই লৈছিলোঁ। লোৱাৰ পিছত মানে সিহঁতক বন্ধ কৰিছোঁ, এই কেইদিনমান আগতে মানে গণ্ডগোল হৈছে, সিহঁতক বন্ধ কৰিছোঁ, তথাপি সিহঁতক মানিব লাগে। ইয়াৰ আগতো দুদিন কাটিছে, আজিও সিহঁতক মানা কৰিছোঁ, সিহঁতক কাটিছে। এতিয়া নাই চালান টালান আমি একো টকা এক টকা পোৱা নাই। তেতিয়াহ'লে মানে সিহঁতক মানে ৰাতিপুৱাই কোৱাৰ পিছতো মানে সি কৈছে আমি ৰেঞ্জাৰক পইচা দিছোঁ। শীঘ্ৰে এই ক্ষেত্ৰত প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ। আপোনালোকৰ প্ৰশাসনক এইটো গোচৰ দিলোঁ, আপোনালোকে ক'ত খান্দিছে, খান্দাৰ পিছত মাটিটো চাই যাওক, মাতাপুৰী কিমান নিলগত আছে। বুধবাৰে সমগ্ৰ দেশ তথা ৰাজ্যৰ সমান্তৰালভাৱে জাগীৰোডৰ বিভিন্ন প্ৰান্তত কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ 163 সংখ্যক জন্ম জয়ন্তী ভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয়। জাগীৰোডৰ কল্লোল সাংস্কৃতিক গোষ্ঠী আৰু বিবেকানন্দ ক্লাবে আয়োজন কৰা ৰবীন্দ্ৰ জয়ন্তীৰ অনুষ্ঠানত কবিগুৰুৰ জীৱন আৰু কৰ্মৰাজিক সশ্ৰদ্ধ স্মৰণ কৰা হয়। বুধবাৰে সমগ্ৰ দেশ তথা ৰাজ্যজুৰি পালিত হয় কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম জয়ন্তী। জাগীৰোডতো কবিগুৰুগৰাকীৰ 163 সংখ্যক জন্ম জয়ন্তী বুধবাৰে বিবেকানন্দ ক্লাবৰ উদ্যোগত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয়। কবিগুৰুৰ প্ৰতিচ্ছবিৰ সন্মুখত কেইবাগৰাকী অঞ্চলটোৰ বিশিষ্ট ব্যক্তিয়ে বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধা নিবেদন কৰাৰ পাছতে আয়োজন কৰা হয় কবি প্ৰণাম শীৰ্ষক এক সাংস্কৃতিক কাৰ্যসূচীৰ। এই সাংস্কৃতিক অনুষ্ঠান আনুষ্ঠানিকভাৱে উদ্বোধন কৰে বিশিষ্ট তিৱা লোকনৃত্যগুৰু তথা অসম সৌৰভ বঁটাপ্ৰাপক নাদিৰাম দেউৰীয়ে। এই অনুষ্ঠানতে বঁটাপ্ৰাপকগৰাকীক আনুষ্ঠানিকভাৱে সম্বৰ্ধনাও আগবঢ়ায় বিবেকানন্দ ক্লাবে। ইয়াৰ পাছতে অনুষ্ঠিত হোৱা সাংস্কৃতিক অনুষ্ঠানত স্থানীয় কেইবাগৰাকীও শিল্পীয়ে ৰবীন্দ্ৰ সংগীতৰ লগতে ৰবীন্দ্ৰ গীতৰ আধাৰত নৃত্য পৰিৱেশন কৰে। আমি বিবেকানন্দ ক্লাবৰ পক্ষৰ পৰা ৰবীন্দ্ৰনাথ ঠাকুৰ, বিশ্বকবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ 163 সংখ্যক জন্মদিৱস জয়ন্তী হিচাপে আমি পালন কৰিলোঁ। প্ৰায় 3টা বজাৰ পৰা চিত্ৰাংকন প্ৰতিযোগিতা, কবিতা আবৃত্তি আৰু সংগীত প্ৰতিযোগিতা তথা অংশগ্ৰহণেৰে আমি আমাৰ এই কাৰ্যসূচী চলাই নিব লগা হ'ল। আৰু সদায়ত আমি আয়োজন কৰিলোঁ ৰবীন্দ্ৰ নৃত্য প্ৰতিযোগিতা। এইসমূহ কাৰ্যসূচী উদ্বোধনৰ কাৰণে আমি নিমন্ত্ৰণ জনাইছিলোঁ অসম সৌৰভ নাদিৰাম দেউৰী ডাঙৰীয়াক। তেখেতে আহি এই অনুষ্ঠানটি শুভ উদ্বোধন কৰিলে আৰু তেখেতক আমি
বিবেকানন্দ ক্লাবর পক্ষর পর আইছে গতে আমি সমূহ ক্লাবর সদস্য সকলের হয়ে অভিনন্দন জ্ঞাপন করল, সম্বর্ধনা জ্ঞাপন করল। আর সদয় শেষত আমার পুরস্কার বিতরণ অনুষ্ঠান অনুষ্ঠিত হল। সমূহ জাগীরবাসী রাইজক আমি ধন্যবাদ জ্ঞাপন করছো আর রবি ঠাকুরের জন্মদিনত অশেষ শুভেচ্ছা জ্ঞাপন করছো। আনহাতে জাগিরাদুর কল্লোল সাংস্কৃতিক গোষ্ঠীর উদ্যোগত বুধবারে কবিগুরু রবীন্দ্রনাথ ঠাকুরের 163 সংখ্যক রবীন্দ্র জয়ন্তী উদযাপন করা হয়। কল্লোল সাংস্কৃতিক গোষ্ঠীর এই কার্যসূচীত কবিগুরুর জন্মজয়ন্তী উপলক্ষে রবি স্মরণ শীর্ষক এক অনুষ্ঠানও অনুষ্ঠিত হয়। অনুষ্ঠানত কেবাগৰাকী স্থানীয় শিল্পীয় রবীন্দ্র সংগীত, রবীন্দ্র গীতর আধারত নৃত্য, রবীন্দ্রনাথ ঠাকুর রচিত কবিতা পরিবেশন করে উপস্থিত শ্রোতা দর্শকক আপ্লুত করে। আনহাতে রবীন্দ্র জয়ন্তীর লগত সংগতি রাখি অহা 23 মেত আমন্ত্রিত শিল্পী দ্বারা বিশেষ অনুষ্ঠানও অনুষ্ঠিত করার যো জা চলাইছে কল্লোল সাংস্কৃতিক গোষ্ঠীয়ে। এই কার্যসূচীত রাইজর উপস্থিতি আর সহযোগিতা কামনা করেছে উদ্যোক্তা সকলে। সমগ্র বিশ্বতে কবিগুরুর জন্মজয়ন্তী পালন করা হয়েছে, ইয়ার লগতে জাগিরোডতো কল্লোল সাংস্কৃতিক গোষ্ঠীর উদ্যোগত আজি অনুষ্ঠুপিয়াকৈ ইয়াত রবীন্দ্র জয়ন্তী পালন করা হয়েছে। অহা 23 মে তারিখে পুনরায় বিভিন্ন পর্যায়ত অসমৰ পৰা বিভিন্ন আমন্ত্ৰিত শিল্পীসকলৰ জৰিয়তে ৰবীন্দ্ৰ নৃত্য, কবিতা আবৃত্তি আদি আয়োজন কৰা হৈছে। ইয়াৰ লগতে বিভিন্ন পৰ্যায়ত ৰবীন্দ্ৰ জয়ন্তীৰ কবিতা আবৃত্তি, ৰবীন্দ্ৰ জয়ন্তীৰ নৃত্য, কুইজ প্ৰতিযোগিতা আদিৰ অনুষ্ঠান আয়োজন কৰা হৈছে। গতিকে সমগ্ৰ জাগিৰোডবাসী উপস্থিত থাকি সহায় সহযোগিতা কামনা কৰিলোঁ। শুক্রবারে জাগিরোডর মনোহা বাঘরবুড়ি গাঁত দেখা গল উখল মাখল পরিবেশ। আয়তীর উরুলি আর পুরোহিতর মন্ত্রোচ্চারণের মুখর চৌদিশ বাঘরবুড়ি রাইজর সহযোগত সম্পন্ন হল সমূহিয়া বিবাহ। 13 দরা কন্যাক রাইজে বিবাহ সম্পন্ন করাই দিলে সামাজিক স্বীকৃতি। ইয়ার বাবে গাঁখনত দেখা গল সীমাহীন ব্যস্ততা। জাগিরোডর মনোহা বরমপুর আঞ্চলিক বাঘবুড়ি শিব মন্দিরত উদুলি মুদুলি পরিবেশ। মনোহা বাঘবুড়ির রাইজর সহযোগত সম্পন্ন হল সমূহিয়া বিবাহ। শুক্রবারে কৃষিপ্রধান গাঁওখনত একেলগে 13 দরা কন্যাক এনেদরে সামাজিকভাবে বিবাহ সম্পন্ন করে দিয়ে মনোহা বাঘবুড়ি গাঁওর রাইজে। উল্লেখ যে পূর্বতে গন্ধর্ব বিবাহর মাজেরে সংসার আরম্ভ করা এই সকল লোকে আর্থিক দীনতার বাবে সামাজিক স্বীকৃতি লাভ করবলৈ সক্ষম হওয়া নাছিল। তার পরিপ্রেক্ষিতত গাঁওখনের শুভাকাঙ্ক্ষী সকলে দরা কইনাক নোয়াই ধোয়াই এক মাঙ্গলিক কার্যসূচীর মাজেরে অনুষ্ঠিত করিলে সামূহিক বিবাহ অনুষ্ঠান। বরমপুর গাঁত যিনি নাকি কেওট সম্প্রদায় কোচ সম্প্রদায় মানুষ আসিল তার অবিবাহিত হয়ে থাকা মানুষখিনি আমি 3-4 জনমান তেনেকে আমার সমান সমনীয়া লগ হয়ে বিয়াখিনি পাতিবলে মানে যো জা এটা করলো। আজি বর্তমান 13 দরা কন্যা, এই 13 দরা কন্যা মানে বিবাহ হব। সামাজিক কিছু মানে রীতি নীতি নথকার কারণে রীতি নীতির পর বাদ পড়ে আসলে আর সকলের লগত সমানে চলি যাব পরাকয়ে আমি তেওঁলোকৰ সেই পথটো মানে অবলম্বন কৰিলোঁ। আজিৰ পৰা তেওঁলোকে সমাজৰ মানে লগতে সমানে আগবাঢ়ি যাব পাৰিব। ইয়াকে লৈ অঞ্চলটোত বিৰাজ কৰি এক উখল মাখল পৰিৱেশৰ। বৰহমপুৰ আঞ্চলিক বাঘবুড়ি শিৱৰ মন্দিৰৰ যি কমিটি আছিলে আজি সমবেত ৰাইজৰ মাজৰ পৰা 13 দৰা কন্যা আনি তেওঁলোকে সমাজৰ ৰীতি নীতিত আগবঢ়াই দিয়াত আমি কমিটি লাগি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। জাগি গোহাইচকী সাংস্কৃতিক চৰাইৰ পুথিভঁৰালৰ সোণালী জয়ন্তীৰ শুভাৰম্ভণিৰ কাৰ্যসূচী শনিবাৰে দিনজোৰাকৈ অনুষ্ঠিত হয়। সোণালী জয়ন্তী উপলক্ষে বহুকেইটা আকর্ষণীয় কার্যসূচীর লগতে বারেরোহণীয়া সাংস্কৃতিক শোভাযাত্রাও বাহির করা হয়। লগতে নিশা বিহু সম্রাট খগেন গগৈর আকর্ষণীয় সংগীতানুষ্ঠানের জীপাল হয়ে পড়ে সমগ্র সাংস্কৃতিক কার্যসূচী।
মরিগাঁও জেলার ঐতিহ্যমণ্ডিত জাগি গোহাইচকী সাংস্কৃতিক চড়া আর পুথিভঁড়ালর সোণালী জয়ন্তী বর্ষজোড়া কার্যসূচীর শনিবারে শুভারম্ভ হয়। এই উপলক্ষে পুয়ার ভাগতেই বিভিন্ন কার্যসূচী সম্পন্ন হওয়ার অন্তত সাংস্কৃতিক চড়ার পতাকা উত্তোলন করে প্রতিস্থাপক সদস্য দুর্গাচরণ শর্মায় আর সোণালী জয়ন্তীর পতাকা উত্তোলন করে উদযাপন সমিতির সভাপতি ডক্টর ক্ষীরদা কুমার শইকীয়ায়। জাগি গোহাইচকী সাংস্কৃতিক চড়া আর পুথিভঁড়ালর সোণালী জয়ন্তী বর্ষর যে আরম্ভণি কার্যসূচী আরম্ভ করা হয়েছে, পুয়াতে উষা কীর্তন করা হল আর তারপিছত পতাকা উত্তোলন, দুখন পতাকা উত্তোলন, এখন কার্যালয়ের অনুষ্ঠানটোর আর আনখন সোণালী জয়ন্তী বর্ষর পতাকা উত্তোলন করা হল। আর তারপিছতে একটা সাংস্কৃতিক শোভাযাত্রা খুব সুন্দরভাবে সুতরাং ইয়ার যুবক যুবতী বয়সস্থ সকলে লগ লাগি অত্যন্ত আকর্ষণীয় একটা শোভাযাত্রা ইতিমধ্যে আরম্ভ করেছে। বছর জোড়া আমার কার্যসূচী আছে, বিভিন্ন সময় বিভিন্ন কার্যসূচী আছে। আমি অহা বছর 25 চনত ইয়ার সামরণি করিম আর এই এটা বছর ধরে আমি এনেদরেই অনুষ্ঠানটুক জাকত জিলিকা করে আমি সকলে সহযোগের সঙ্গে আগুয়াই নিয়ার কারণে আমি প্রতিজ্ঞাবদ্ধ হয়ে আগুয়াই গিয়েছি। অনুষ্ঠানের সাথে সঙ্গতি রাখি বৃহত্তর অঞ্চলটোর রাইজে পুয়ার ভাগত উলিয়ায় এক বর্ণিল সাংস্কৃতিক শোভাযাত্রা। এই সাংস্কৃতিক শোভাযাত্রা আনুষ্ঠানিকভাবে উদ্বোধন করে সাংস্কৃতিক কর্মী ভূপেন বরায়। জাগি গোহাইচকী সাংস্কৃতিক চড়া আর পুথিভঁড়ালর বিষয়ববীয়ার বৃহত্তর অঞ্চলটোর জিয়রী বোয়ারী শিশু আইমাতৃ তথা যুবসকলে এই শোভাযাত্রাত অংশগ্রহণ করে এক উৎসবমুখর পরিবেশের সৃষ্টি করে। মই ইয়াত বিশেষভাবে অংশগ্রহণ করে মানে যথেষ্ট আনন্দিত হয়েছো। জাগি গোহাইচকী সাংস্কৃতিক চড়া আর পুথিভঁড়ালর এদিনিয়া কার্যসূচীরে আজি সোণালী জয়ন্তী বর্ষ আরম্ভ করেছে। সচাকৈ একটা যথেষ্ট পার ভঙা উৎসাহ দেখবলে পাইছো। আর একটা সামাজিক অনুষ্ঠানে এটি এটি বছর করে আজি 50টি বছর গড়কিছে, এই অত্যন্ত এই অঞ্চলের কারণে একটা অতি গৌরবান্বিত বিষয় আর প্রতিজন মানুষ ইয়াক গৌরব করবেন। আর ইয়ার কারণটা হচ্ছে এই অনুষ্ঠানের কার্যকর্তা সকল আর ইয়ার এই অনুষ্ঠানের জড়িত থাকা গাঁওবাসীর অত্যন্ত শ্রদ্ধা অনুষ্ঠানটির প্রতি। আর এই মুক্তি প্রকাশ ঘটিছে আজি এই সাংস্কৃতিক শোভাযাত্রাত, কারণ যে বর্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান হয়েছে, যেনকে মানুষে ওলাই এই অনুষ্ঠানটি যেনকে সহযোগ করেছে, এই মানে দেখি যথেষ্ট আনন্দিত হয়েছো। আনহাতে নিশা সাংস্কৃতিক অনুষ্ঠানত কেবাটাও আকর্ষণীয় কার্যসূচী রূপায়ণ হওয়ার মুখ্য আকর্ষণ হিসাবে বিহু সম্রাট খগেন গগৈয়ে গীত পরিবেশন করে উপস্থিত শ্রোতা দর্শকক আপ্লুত করে। এতিয়া চাহক এটি বিশেষ খবর। অসম তথা উত্তর পূর্বাঞ্চলের লগতে সমগ্র দেশতে বাঁহর চাহিদা আর উপযোগিতার উপর গুরুত্ব আরোপ করে চলিত বর্ষর পৰা জি আই জেড, ইনবার, ডালমিয়া ফাউন্ডেশন আর ট্রাইবাকে জাগিরুদ, লঙ্কা আর উমরাংসুর বৃহত্তর অঞ্চলত বাঁহ খেতি আর ব্যবস্থাপনা সম্পর্কে বিস্তৃতভাবে এক সজাগতা কার্যসূচী পরিচালনা করে আহিছে। উক্ত সজাগতা কার্যসূচীর জড়িয়ে আমার পরিবেশত বাঁহর গুরুত্ব আর জীবিকা খণ্ডত ইয়ার ভূমিকার উপর প্রধানকৈ বাঁহ খেতিয়কসকলক সামরি বিভিন্ন প্রশিক্ষণ আদিরও ব্যবস্থা করেছে উক্ত সংস্থাসমূহে। তারই পরিপ্রেক্ষিত কৃষকসকলক একত্রিত করার লক্ষ্যে সোমবারে জাগিরোডর কুমৈ কছারি গাঁত বাঁহ খেতির বৈজ্ঞানিক পদ্ধতির বিষয়বস্তুর উপর এক প্রশিক্ষণ কার্যসূচী অনুষ্ঠিত করা হয়। বর্তমান যুগত বৈজ্ঞানিক পদ্ধতিরে বাঁহ খেতি রোপণ আর প্রতিপালন কার্যসূচীত বিশিষ্ট বৈজ্ঞানিক তথা প্রশিক্ষক ডক্টর তিলকচন্দ্র ভূঁইয়া সমল ব্যক্তি হিসাবে উপস্থিত থাকে। বিজ্ঞানী ডক্টর ভূঁইয়ায় বৈজ্ঞানিক পদ্ধতিরে বাঁহ রোপণ আর ইয়ার ব্যবসায় সম্পর্কে কৃষকসকলের লগতে বাঁহ উদ্যোগের লগত জড়িত লোকসকল কিদরে লাভবান হব পারি তার উপর বিস্তৃতভাবে আলোচনা আগবায়। কৃষকসকলের মত বিনিময় করা উক্ত কার্যসূচীত ডক্টর ভূঁইয়ার উপরও ট্রাইবাকর জুবলিনা মেধি, দেবশ্রী ঘোষ, কৃষ্ণানু কাশ্যপ হাজরিকা, জি আই জেডর সুস্মিতা রক্ষিত, ডালমিয়া ফাউন্ডেশনের জি এস আর লিড হিতেশ মেধি আদি উপস্থিত থাকে। উল্লেখ্য যে জাগিরুদ অঞ্চলত প্রায় 50 হেক্টর ভূমিত বৈজ্ঞানিক পদ্ধতিরে বাঁহ রোপণেরও ব্যবস্থা করে উদ্যোক্তাসকলে।
এইটো হ'ল কি আমাৰ গাঁৱৰ কৃষকসকলে সকলোৱে জানে ইয়াত হ'ল কি যে বাঁহৰ পৰা কেনেকুৱা কি হয়। কিন্তু আগতে যে লিমিটেশ্যন এটা আছিলে যে বাঁহত এটা আমাৰ জানো যে জেওৰা জপনা দিয়াৰ পৰাহে ঘৰ এটা বনোৱা এইবিলাক কথাতে চিন্তা কৰিছিলোঁ। কিন্তু এতিয়া কথা হ'ল কি যে বাঁহৰ সেইটো কথা নাই। এতিয়া আগতে কৈছে যে দুখীয়া মানুহৰ কাঠ বুলি কয় বাঁহ, এতিয়া কথা হ'ল যে এতিয়া কৈছে যে ধনী মানুহৰ সামগ্ৰী। আচলতে ধনী মানুহেহে ল'ব পাৰে এতিয়া বাঁহৰ যিবিলাক উৎপাদিত সামগ্ৰী, তাৰমানে এনেকুৱা এটা এখন বজাৰ আহি পৰিছে। আৰু আমাৰ যিসকল কৃষক ৰাইজ ইয়াত আমাৰ উপস্থিত আছে তেখেতসকলে যথেষ্ট আগ্ৰহী দেখা পালোঁ। তেখেতসকলৰ যথেষ্ট বাঁহৰ ৰোপণৰ ওপৰত বা বাঁহৰ পৰা আমি উৎপাদিত সামগ্ৰীৰ ওপৰত তেখেতসকলৰ যথেষ্ট, মহিলাসকলৰ বিশেষকৈ মই যেতিয়া অৰ্ণামেণ্টছৰ কথা ক'লোঁ তেখেতসকলক যথেষ্টখিনি মই উৎসাহিত হোৱা দেখা পাওঁ। এতিয়া চাওক সংক্ষেপে কেইটামান খবৰ। ভুড়াগাঁৱত ভয়ঙ্কৰ পথ দুৰ্ঘটনা। মৰিগাঁও জিলাৰ ভুড়াগাঁও আৰক্ষী থানাৰ অন্তৰ্গত ৰথখোলাত শনিবাৰে ট্ৰাক আৰু স্কুটিৰ মাজত মুখামুখি সংঘৰ্ষত মহিলাসহ দুজন লোক গুৰুতৰভাৱে আহত হৈছিল। গুৰুতৰভাৱে আহত অক্ষয় চৰকাৰক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰিছিল যদিও শনিবাৰে নিশা অক্ষয় চৰকাৰে চিকিৎসাধীন অৱস্থাতেই মৃত্যুক আঁকোৱালি লয়। সদৌ অসম বাঙালী পৰিষদৰ বৰদবাচুপ আঞ্চলিকৰ সদস্য আছিল অক্ষয় চৰকাৰ। অক্ষয় চৰকাৰৰ মৃত্যুত সদৌ অসম বাঙালী পৰিষদৰ মৰিগাঁও জিলা সমিতিয়ে শোক প্ৰকাশ কৰিছে। আমাৰ মৰিগাঁও জিলা বাঙালী পৰিষদৰ অন্তৰ্গত বৰদবাটুক আঞ্চলিকৰ এজন সদস্য অক্ষয় চৰকাৰ নামৰ আমাৰ সদস্যজনৰ এখন ট্ৰাকৰ লগত স্কুটিৰ লগত সংঘৰ্ষ হৈ মৃত্যু হয়। 12মান বজাত দুৰ্ঘটনাটো হয়, প্ৰায় সন্ধিয়া সময়ত তেখেতৰ মৃত্যু হয়। আমি দুখেৰে জনাওঁ যে তেখেতৰ পৰিয়ালবৰ্গৰ আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গক আমি সদৌ অসম বাঙালী পৰিষদৰ মৰিগাঁও জিলা সমিতিৰ তৰফৰ পৰা সমবেদনা জ্ঞাপন কৰিছোঁ। লগতে জিলা প্ৰশাসনক আমি দাবী জনাওঁ যে পৰিয়ালবৰ্গক উচিত ক্ষতিপূৰণ দিব লাগে। ডাম্পাৰ চালকসকল বা ড্ৰাইভাৰসকলক কোনো নিয়ন্ত্ৰণহীন হৈ আছে, সেইবিলাকৰ প্ৰতি প্ৰশাসনে গুৰুত্ব আৰোপ কৰিব লাগে। আমি দেখা পাওঁ মাজে মাজে যে সৰু সৰু ল'ৰা যিসকলৰ প্ৰাপ্তবয়স্ক হোৱা নাই সেইসকলেও ট্ৰেক্টৰ বা ডাম্পাৰ আদি গাড়ীসমূহ চলাই আছে, তাৰ ফলত আপোনাৰ দুৰ্ঘটনাবোৰ বাঢ়ি আছে। আনহাতে দুৰ্ঘটনাত পতিত স্কুটিখনৰ নাম্বাৰ আছিল AS01EQ2970 আৰু ট্ৰাকখনৰ নাম্বাৰ আছিল AS01NC6850। সদৌ অসম বাঙালী পৰিষদৰ আমাৰ মৰিগাঁও জিলাৰ অন্তৰ্গত বৰডুবাটোপ আঞ্চলিকৰ সদস্য অক্ষয় চৰকাৰ, বয়স 23, তেখেতৰ স্কুটি আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ লগাত তেওঁৰ মৃত্যু হয়। আমি সদৌ অসম বাঙালী পৰিষদ মৰিগাঁও জিলাৰ পৰা গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু লগতে আমি প্ৰশাসনক দাবী জনাওঁ। শনিবাৰ বহুত জেগাত দুৰ্ঘটনা হৈছে, এই যে ট্ৰাক আৰু ডাম্পাৰবিলাকৰ যিটো অটোপালি, আমাৰ ড্ৰাইভাৰসকলৰ যিখিনি অটোপালি, আমি প্ৰশাসনক দাবী জনাওঁ যে এইবিলাক বন্ধ কৰিব লাগে। আৰু কিছু কৃষিকৰ্মৰ ওপৰতো যিবিলাক আপোনাৰ ট্ৰেক্টৰ আছে সেইবিলাক দেখিছোঁ মাটি কঢ়িয়াব লাগি আছে। এনেকুৱাকৈ আমাৰ বহুত দুৰ্ঘটনা হৈছে, কালি নেলিত হৈছে, বাগানঘাটত হৈছে, গেৰুৱাত হৈছে, আমাৰ ভুৰগাঁৱত হৈছে, দুই তিনিজনৰ মৃত্যু ঘটিছে। গতিকে আমি আপোনালোকৰ জৰিয়তে মৰিগাঁও জিলা প্ৰশাসনক দাবী জনাওঁ যে এইবিলাক কঠোৰ ব্যৱস্থা ল'ব লাগে এই ড্ৰাইভাৰসকলৰ ওপৰত আৰু গাড়ীবিলাকৰ ওপৰত, যে এনেকুৱাকৈ আমাৰ জনসাধাৰণৰ যান প্ৰাণৰ যে ক্ষতি হৈ আছে, গতিকে এইবিলাক আমাৰ সমাজৰ কাৰণে এটা বিৰূপ প্ৰভাৱ পৰি আছে। জাগিৰোডৰ আগশাৰীৰ শিক্ষানুষ্ঠান বিনায়ক একাডেমী ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত এতিয়া আনন্দমুখৰ পৰিৱেশ। সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ চূড়ান্ত বৰ্ষৰ ফলাফলত শিক্ষানুষ্ঠানখনৰ পৰা 100% উত্তীৰ্ণৰে অঞ্চলটোলৈ কঢ়িয়ালে গৌৰৱ। শিক্ষানুষ্ঠানখনৰ কলা শাখাত মুঠ 25 গৰাকী, বাণিজ্য শাখাত 17 গৰাকী আৰু বিজ্ঞান শাখাত 16 গৰাকীৰ আটাইকেইগৰাকী শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱাক লৈ এতিয়া আনন্দমুখৰ পৰিৱেশ। খুব ভাল লাগিছে ইয়াত পঢ়ি লৈ পেলাই,
আর ইয়াত পড়ার যেরি খুব ভাল হয়। আমার সর ম্যামহতে যান হেল্প করেছে সেইখিন সচাকে বহুখিন মানে হেরি হয়েছে, ভাল লাগিছে। আর মূর টেন বোর্ডত মো ইমান একটা পার্সেন্টেজ হেরি হওয়া না, একচুয়ালি 63%। তো ইয়াত আহি লই পেলে মূর পার্সেন্টেজ তো বহুখিন হেয়ার হয়েছে, ভাল লাগিছে, মূর খুব ভাল লাগিছে। থ্যাংক ইউ, ভালেই লাগিছে আজ ফলাফল তো শুনবা, কিন্তু আরো বেশি আশা করেছিল কিন্তু নহল আশা করা মতে রিজাল্ট। তো যিখিনি পাইছিল ঠিকই আছে, এটা কলেজ খুব পড়ছো বহু ভাল লাগছে, টিচারবোৰে বহুত হেল্প করেছে পড়াশোনা, যার কারণে ইমানখিনি পাবলে সক্ষম হয়েছো। আশা রাখিছো আর স্টুডেন্টবোৰে যাতে কলেজলৈ আহে পড়ে, কলেজখন বহুত ভাল, দুবছর যিমানখিনি জ্ঞান লাভ করেছো জ্ঞানখিনি সদায় মনত থাকিব, আগন্তুক জীবনলৈ এই জ্ঞানখিনি লয়ে মই আগুৱাই যাব বিচাৰিম। এটা মই চিকিৎসা বিভাগত আগুৱাই যাবলৈ ইচ্ছা। ভালেই লাগিছে কিন্তু তথাপিও অলপমান ভাল হওয়া হয়, ভাল লাগিলে হয়, মোৰ এক্সপেক্টেড মানে অলপ পোৱা মতে আশা আছিলে, কিন্তু বিগত বর্ষত ভালকে কিবা করিম বলে আশা আছে। মই এতিয়া বর্তমান বিএসসি করিম বলে ভাবিছো। শিক্ষানুষ্ঠানখনৰ চৌহদত শৈক্ষিক প্ৰতিষ্ঠানখনে অনাগত দিনতো ইয়াতকৈ ভাল ফলাফল কৰাৰ আশা প্ৰকাশ কৰে বিদ্যালয় কৰ্তৃপক্ষই। আমাৰ বিনায়ক একাডেমি সিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ উচ্চতৰ মাধ্যমিক ফাইনেল পৰীক্ষা যিটো ফলাফল ঘোষণা কৰিলে তাৰে আমি এইবাৰো 100% উন্নীত হৈছে। আমাৰ ছায়েন্স আৰ্টছ আৰু কমাৰ্চত 100% উত্তীৰ্ণ হবৰ কাৰণে সক্ষম হৈছোঁ। আৰু আমি এইখিনিতে ক'ব বিচাৰোঁ যে কিন্তু আমি এতিয়াও সুখী হোৱা নাই, এইকাৰণে আমি নিজে, কাৰণ আমি 2012 চনৰ পৰা এতিয়ালৈকে যোৱা বছৰলৈকে আমাৰ মৰিগাঁও ডিষ্ট্ৰিক্টত ফাৰ্ষ্ট ছেকেণ্ড পজিশ্যনত আমাৰ কলেজত থাকে, তথাপি কিন্তু আমাৰ যিটো ফলাফল ফলাফল 10% হৈছে সেইটো আমি চিৰিজ পাই সেইখিনিতে। আৰু আশা কৰোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ শিক্ষক ষ্টাফে লগ লাগি যাতে আমাৰ এই ফলাফলটো যথেষ্ট উন্নতি কৰিব চেষ্টা কৰিম আমি, আৰু ইয়াৰ ফলত আমি বিগত সময়ছোৱাত যাতে সকলো ৰেকৰ্ড আমি ব্ৰেক কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম। ৰাজ্যত অব্যাহত আছে বহাগৰ আনন্দ, ব্যতিক্ৰম হোৱা নাই জাগিৰোডো। জাগিৰোডৰ কুমৈ পুখুৰীপাৰ ফ্ৰেঞ্চ ক্লাবৰ উদ্যোগত বুধবাৰে উদযাপন কৰা হয় 23 সংখ্যক বহাগী বিদায় অনুষ্ঠান। অনুষ্ঠান উপলক্ষে দিনৰ ভাগত শিক্ষাৰ্থীৰ মাজত কুইজ চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ অন্তত নিশালৈ প্ৰদৰ্শিত হয় বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী। অঞ্চলটোৰ বিভিন্ন কৃষ্টি দল তথা জীয়ৰী বোৱাৰীসকলে প্ৰদৰ্শন কৰে জেং বিহু আৰু জাতি জনগোষ্ঠীৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি। আজি আমাৰ ইয়াত মৰিগাঁও জিলাৰ অতি পিছপৰা এটি অঞ্চল পুখুৰীপাৰ যি ঠাই, সেই ঠাইত আমাৰ পুখুৰীপাৰ স্পৰ্টছ এছ'চিয়েশ্যন ক্লাবে যি বিহু আয়োজন কৰিছিলোঁ, সেই বিহু আয়োজন আজি দিনযোৰা কাৰ্যসূচী আৰম্ভ হৈছিলে। সেই কাৰ্যসূচীৰ আৰম্ভণি আছিলে আপোনাৰ বৃক্ষৰোপণ, তাৰপিছতে হৈছিলে কুইজ আৰু আৰ্ট কম্পিটিশ্যন, তাৰপিছতে আমি নিমন্ত্ৰিত বিহু দলৰ দ্বাৰা যি বিহু অনুষ্ঠান আয়োজন কৰিলোঁ। ইয়াৰ পূৰ্বে মঞ্চ উদ্বোধনী অনুষ্ঠানত মৰিগাঁও জিলাৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক জনোৱা হয় বিহুৰ আদৰণি। বাগজাপ গাঁও পঞ্চায়েতৰ প্ৰাক্তন সভাপতি প্ৰদীপ দেউৰীয়ে শুভ উদ্বোধন কৰা এই অনুষ্ঠানত অঞ্চলটোৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে ভাষণ আগবঢ়ায়। কাৰ্যসূচীৰ মাজতে উদ্যোক্তাসকলে বিভিন্ন প্ৰতিযোগিতাৰ পুৰস্কাৰদাতাসকলকো ফুলাম গামোচাৰে আদৰণি জনায়। আমাৰ যে বিহু মঞ্চত বিভিন্ন অঞ্চলৰ পৰা অহা বাই বহনীয়া বিহু সংস্কৃতিৰ লগতে আমাৰ বিভিন্ন জাতি লোকৰ সংস্কৃতি লগ লাগি আমাৰ অনুষ্ঠান পৰিৱেশন কৰিছে। সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত জাগ্ৰেদৰ শ্ৰীনিবাস একাডেমীয়ে অঞ্চলটোলৈ কঢ়িয়াই আনিছে গৌৰৱ। এইবেলি শিক্ষানুষ্ঠানখনৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ কলা বিজ্ঞান আৰু বাণিজ্য শাখাত মুঠ 70 গৰাকী শিক্ষাৰ্থী অৱতীৰ্ণ হৈ 100% উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। ইয়াৰ ভিতৰত 27 গৰাকী কলা শাখাত, বিজ্ঞান শাখাত 32 গৰাকী, বাণিজ্য শাখাত 14 গৰাকী শিক্ষাৰ্থী অৱতীৰ্ণ হৈছিল। আমাৰ 2024 বৰ্ষৰ শ্ৰীনিবাস একাডেমীৰ যিটো ৰিজাল্ট, আমাৰ ছায়েন্স আৰ্টছ আৰু কমাৰ্চ তিনিটা ষ্ট্ৰীমৰেই 100% পাছ। তাৰে কমাৰ্চৰ ডিষ্ট্ৰিক্ট টপাৰ এজন ৰিয়া ডেকা 93%, আৰু এজ ৱেল এজ শ্বি হেজ ছিকিউৰ্ড 99% ইন একাউণ্টেঞ্চি। ইট ইজ এ মষ্ট এষ্টনিশ্বিং থিং অফ আৰ কলেজ। এণ্ড আনাদাৰ আৰ্টছৰ 88.8% চেণ্টাৰ টপাৰ সুপ্ৰিয়া সিনহা, আৰু ছায়েন্সৰ 80% জাগৃতি বৰা,
আৰু আৰ্টছৰ আৰু এটা আমাৰ খুব ধুনীয়া ৰিজাল্ট হৈছে দুটি সাগৰ, যিজনে HSLCত 67% মাত্ৰ পাইছিল মেট্ৰিকত, এইবাৰ কিন্তু তেওঁৰ ৰিজাল্ট 84.8%, যিটো আমাৰ কাৰণে এটা বহুত ডাঙৰ কথা চিনেমাছ একাডেমীৰ কাৰণে। আৰু যদি মই আৰ্টছৰ ফালৰ পৰা কওঁ, ডিষ্টিংচন এজন আৰু ফাৰ্ষ্ট ডিভিশ্যন 10 জন, ছেকেণ্ড ডিভিশ্যন 12 জন আৰু থাৰ্ড ডিভিশ্যন 5 জনে পাইছে। আৰু ছায়েন্স ষ্ট্ৰীমৰ ফাৰ্ষ্ট ডিভিশ্যন 14, ছেকেণ্ড ডিভিশ্যন 14 আৰু থাৰ্ড ডিভিশ্যন 4 জন। কমাৰ্চৰ ডিষ্টিংচন 2 জনে পাইছে, ফাৰ্ষ্ট ডিভিশ্যন আছে 8 জনৰ, ছেকেণ্ড ডিভিশ্যন আছে 6 জন। আৰু তাৰে আমাৰ চবতকৈ টপ মষ্ট ৰিজাল্ট যিজন 93% ডিষ্ট্ৰিক্ট টপাৰ, আৰু চেণ্টাৰ টপাৰ আছে সুপ্ৰিয়া 88%, আৰু ছায়েন্সৰ টপাৰ হ'লগৈ জাগৃতি বৰা। আৰ্টছৰ আছিল টোটেল 27 জনেই পাছ, ছায়েন্সৰ 32 পাছ, আৰু কমাৰ্চৰ 14ৰ ভিতৰত 14 জনেই পাছ, উইদিন 73 পাছ, মানে 100%ই আমাৰ পাছ। কলা শাখাত 11গৰাকীয়ে প্ৰথম বিভাগত, 11গৰাকীয়ে দ্বিতীয় বিভাগত আৰু 5গৰাকীয়ে তৃতীয় বিভাগত উত্তীৰ্ণ হোৱাৰ বিপৰীতে বিজ্ঞান শাখাত 14গৰাকীয়ে প্ৰথম বিভাগত, অন্য 14গৰাকীয়ে দ্বিতীয় বিভাগত আৰু 4গৰাকীয়ে তৃতীয় বিভাগত উত্তীৰ্ণ হয়। একেদৰে বাণিজ্য শাখাতো 100% ফলাফল দেখুৱাবলৈ সক্ষম হোৱা শ্ৰীনিবাস একাডেমীৰ ছাত্ৰী ৰিয়া ডেকাই বাণিজ্য শাখাত ডিষ্টিংচনসহ 93% নম্বৰ লাভ কৰে। নমস্কাৰ, মোৰ নাম ৰিয়া ডেকা আৰু মই 93% পাইছোঁ ডিষ্টিংচন 6খনৰ লেটাৰ। মই সকলো শিক্ষক শিক্ষয়িত্ৰীকে ধন্যবাদ জনাইছোঁ, আজি ইমান ভাল ৰিজাল্ট হৈছে, মানে সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে বহুতখিনি গাইডেন্স দিছে, মানে অকল কেইজনমানকে নহয় গোটেইখিনিকে ভালদৰে মানে চাই দিয়ে যাতে আমি আৰু আগবঢ়াই মানে আগবাঢ়ি যাব পাৰোঁ, সেইটো কাৰণে মানে সদায় আমাৰ ভালটো হোৱাই বিচাৰে। আমাৰ কলেজটো গোটেই টিচাৰখিনিয়ে ইমান ভাল গাইডেন্স দিয়ে যে এতিয়া লাহে লাহে আগুৱাই গৈ আছে, মানে আগৰবাৰতকৈ ভাল হৈছে আৰু নেক্সটবাৰ ইয়াতকৈ বেছি ভাল হ'ব, সেইটোৱে মানে চবে ট্ৰাই কৰে। আৰু ছাত্ৰীগৰাকীয়ে একাউণ্টেঞ্চি বিষয়ত 93% নম্বৰেৰে মৰিগাঁও জিলাৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হয়। একেদৰে বিজ্ঞান শাখাত জাগৃতি বৰাই 80% আৰু কলা শাখাত সুপ্ৰিয়া সিংহই 88.8% নম্বৰ লাভ কৰি জাগিৰোদ পৰীক্ষা কেন্দ্ৰৰ ভিতৰতে শীৰ্ষস্থান দখল কৰি অঞ্চলটোৰ লগতে শিক্ষানুষ্ঠানখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শ্ৰীনিবাস একাডেমীৰ পৰা কলা শাখাত 88.8%, লগতে 5টা বিষয়ত লেটাৰসহ উত্তীৰ্ণ হৈছোঁ। প্ৰথমতে মই মোৰ সকলো শিক্ষাগুৰুসকলক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, প্ৰচেষ্টা অবিহনে মই ইমানখিনি কৰিব নোৱাৰোঁ। লগতে মোৰ জীৱনৰ সকলো আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যক্তি মোৰ মাক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, কাৰণ তেওঁ কঠোৰ পৰিশ্ৰম কৰিও মোক পঢ়াইছে, ইমানখিনি আগুৱাই লৈ গৈছে। আৰু আমাৰ কলেজৰ সকলো শিক্ষাগুৰুসকলে সকলো টাইমতে মোক সহায় কৰিছিল আৰু সকলো টাইমতে মোৰ লগতে আছিল। যেতিয়াই ফোন কৰোঁ বা কলেজতে হওক কিবা অসুবিধা পালে মোক ক'লে সহায় কৰিছে, বিশেষখিনি সহায় কৰিছে। মোৰ নাম জাগৃতি বৰা, মই এবাৰ 80% পাইছোঁ। মই 3টা লেটাৰ পাইছোঁ, কেমেষ্ট্ৰি, বায়'লজি আৰু অল্টিত। আৰু মই শ্ৰীনিবাস একাডেমীৰ গোটেই টিচাৰসকলক মই মোৰ অশেষ ধন্যবাদ জনাইছোঁ। মোক সদায় মানে বহুত ধুনীয়াকৈ অডিঅ' চডিঅ' দি কেনে বুজায় আৰু মই জেই ক্ৰেক কৰিব পাইছোঁ। মই একো বেলেগ কোচিঙো লোৱা নাছিলোঁ আৰু ইয়াত অকল একাডেমিকছো নহয় মৰেল কেৰেক্টাৰ্ছটো শিকায়। জাগিৰোদৰ শৈক্ষিক ক্ষেত্ৰখনৰ বাবে এটি সুখবৰ, এতিয়াৰে পৰা সঠিক মূল্যত বিভিন্ন চৰকাৰী বেচৰকাৰী চাকৰিৰ বাবে নিজকে সাজু কৰিবলৈ জাগিৰোদত মুকলি হ'ল এডুটেক একাডেমী নামৰ এটি কোচিং চেণ্টাৰ, য'ত গুৱাহাটী, নগাঁও আৰু স্থানীয় একাংশ দক্ষ শিক্ষকৰ দ্বাৰা প্ৰশিক্ষণ গ্ৰহণ কৰি নিজক চাকৰিৰ বাবে প্ৰস্তুত কৰি তুলিবলৈ সক্ষম হ'ব প্ৰতিভাৱান শিক্ষাৰ্থীসকলে। এডুটেক স্কিল ডেভেলপমেণ্ট ছচাইটিৰ অধীনত পৰিচালিত হ'বলগীয়া এই কোচিং চেণ্টাৰটি বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে জাগিৰোদৰ এগৰাকী বিশিষ্ট সমাজসেৱী তুলসী বৰদলৈয়ে। এই অনুষ্ঠানত অৱসৰী শিক্ষক উত্তম ডেকা, শিক্ষক দিগন্ত ডেকাৰ লগতে কেইবাগৰাকী অঞ্চলটোৰ বিশিষ্ট ব্যক্তি উপস্থিত থাকে। বৃহত্তৰ জাগিৰোদ অঞ্চলৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলক এই কোচিং চেণ্টাৰটোৱে সংস্থাপনৰ উপযুক্ত পথ দেখুৱাব পাৰিব বুলি আশা কৰিছে অঞ্চলবাসীয়ে। একাডেমিক যিটো কোচিং চেণ্টাৰ সেইটো মই ইনগ্ৰেট কৰিলোঁ, আশা কৰোঁ, কাৰণ আজিকালি কোচিং নিদিলেতো কাম নহয়, ষ্টুডেণ্টৰ লাভ হ'ব আৰু যিসকলে ইণ্টাৰেষ্টেড তেওঁলোকে আহি ইয়াত যোগদান কৰিব, এই কোচিং চেণ্টাৰটো সফলতা কামনা কৰিলোঁ। কাৰণ এনেকুৱা বহুত নিবনুৱা আছে, আজি যিটো অৱস্থা হৈ আছে মানে স্কিল নাথাকিলেতো কোনো চাকৰি বাকৰি একো নাপায়,
গতিকে স্কিল ডেভেলপমেন্ট হব বলে আশা করছো। আর আমার জাগীরোড লিতা অঞ্চলত একটা কোচিং সেন্টার তো জরুরি হয়ে আছে, মই উদ্যোক্তা সকলক ধন্যবাদ। এই দুটেক একাডেমির শুভারম্ভণি করা হল, যত আমার মুখ্য অতিথি হিসাবত তুলসী বরদলৈ স্যার, উৎপল ডেকা স্যার আর দিগন্ত ডেকা স্যার আহি পেলে শুভারম্ভণি করলে, ফিতা কাটিলে। আমি এই কোচিং ইনস্টিটিউটটো মানে খোলা উদ্দেশ্য হয়েছে যে যেহেতু আমার এই জাগীরোডত হেনেকুৱা কোচিং ইনস্টিটিউট নাছিলে, ষ্টুডেণ্টবিলাকে গুৱাহাটীত গৈ পেলাই বহুত পয়সা ভৰি পেলাই আপোনাৰ কোচিং কৰিব লাগে। সো মানে আমি ইয়াতে মানে নিজৰ ঘৰৰ পৰা আহি পেলাই কোচিং কৰিলে মানে অতি কম খৰচতে আমি মানে দিব কাৰণে মানে সক্ষম হ'ম বুলি পেলাই মানে চেষ্টা চলাইছোঁ। তাৰপিছতে মানে আমি ইয়াতে পুলিচ, এছ আই, ADRE যোনটো মানে আপোনাৰ 22,000-23,000 চাকৰি মানে ওলাই আছে, তাৰে কোচিং দিব কাৰণে মানে চেষ্টা চলাই আছোঁ। জাগীরোডৰ নিজৰ পাৰস্থিত আগশাৰীৰ শিক্ষানুষ্ঠান জ্ঞানম জুনিয়ৰ কলেজত আনন্দৰ বন্যা। সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ চূড়ান্ত বৰ্ষৰ ফলাফলত শিক্ষানুষ্ঠানখনৰ পৰা 100% উত্তীৰ্ণৰে অঞ্চলটোলৈ কঢ়িয়ালে গৌৰৱ। শিক্ষানুষ্ঠানখনৰ পৰা কলা শাখাত মুঠ 25 গৰাকী, বাণিজ্য শাখাত 7 গৰাকী আৰু বিজ্ঞান শাখাত 24 গৰাকীৰ আটাইকেইগৰাকীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হোৱাক লৈ এতিয়া আনন্দমুখৰ পৰিৱেশ শিক্ষানুষ্ঠানখনৰ চৌহদত। মই ডেইজি কাইছক, জ্ঞানম জুনিয়ৰ কলেজৰ কলা শাখাৰ ছাত্ৰী। মই ছাৰহঁতে যিখিনি আশা কৰিছিল মোৰ পৰা আৰু মই ভবামতে যিখিনি নাপালোঁ সেইটোৱে বহুত দুখী মই। আৰু ছাৰহঁতে মই পঢ়াত মানে যিটো নোৱাৰোঁ সেইটো ফোন কৰি হ'লেও সোধোঁ। ছাৰহঁতে মোক প্ৰতিটো সময়তে বহুত সহায় কৰি আহিছে, মোৰ মা দেউতাৰ লগত সহায় কৰি আহিছে আৰু মোৰ বন্ধু বান্ধৱীসকলেও পঢ়াৰ ক্ষেত্ৰত বহুতখিনি সহায় কৰি আহিছে। মই এখন কলেজত পঢ়িব পাই বহুত সুখী। উল্লেখ্য যে বিগত 3 বছৰ ধৰি 100% উত্তীৰ্ণ ধৰা অব্যাহত ৰখা শৈক্ষিক প্ৰতিষ্ঠানখনে অনাগত দিনতো এই জয়যাত্ৰা অব্যাহত ৰাখিব বুলি জানিবলৈ দিলে বিদ্যালয় কৰ্তৃপক্ষই। জ্ঞানম জুনিয়ৰ কলেজৰ কাৰণে আজি এটা বৰ সুখৰ দিন যে আমাৰ বিদ্যালয়ৰ পৰা এই বছৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ যিটো ফলাফল ওলাল, সেই ফলাফলক আমি যি পালোঁ সেইসকলক লৈ আজি আমি সন্তুষ্টি প্ৰকাশ কৰি আজি তেওঁলোককো এটা সম্বৰ্ধনা জনাইছোঁ যিসকল ভাল ৰিজাল্ট কৰিলে। 2019 চনত এই বিদ্যালয় স্থাপন হৈছিলে, তেতিয়াৰ পৰা এটা কথা আমাৰ ভাল লাগিছে যে অন্ততঃ তেতিয়াৰ পৰা আমি 100% আমাৰ উত্তীৰ্ণ হৈ আছে আৰু এই বছৰ আমি কলা শাখাত 25 জন আছিলে, তাৰ 25 জনে পাছ কৰিছে, তাৰ ষ্টাৰ মাৰ্ক পাইছে 4 গৰাকীয়ে, প্ৰথম বিভাগ 7 জনে, দ্বিতীয় বিভাগ 9 জন আৰু তৃতীয় বিভাগ 5 জনে পাইছে। চায়েন্সতো তেনেকুৱা ধৰণে 24 জন আছিলে, তাৰ 24 জনে পাছ কৰিছে, ষ্টাৰ মাৰ্ক পাইছে 2 জনে, ফাৰ্ষ্ট ডিভিজন 9 জনে পাইছে, ছেকেণ্ড ডিভিজন 8 জন আৰু থাৰ্ড ডিভিজন 5 জনে পাইছে। তেনেধৰণে কমাৰ্চতো আমাৰ টোটেল আছিলে 7 জন, 7 জনে পাছ কৰিছে, ফাৰ্ষ্ট ডিভিজন 3 জন, ছেকেণ্ড ডিভিজন 4 জন আৰু থাৰ্ড ডিভিজন নাই, ফাৰ্ষ্টৰ ছেকেণ্ডেই পাইছে। গতিকে এইটো কাৰণে মই পুনৰ অধ্যক্ষ হিচাপে শিক্ষকসকলক প্ৰথমে মই ধন্যবাদ জনাইছোঁ। জ্ঞানম জুনিয়ৰ কলেজত ক্ৰমান্বয়ে 3টা বৰ্ষ 10% হিচাপত যি ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাত এটা অগ্ৰাধিকাৰ পাইছে সেইটোত আমি আছে জাগীৰোডবাসী হিচাপে নথৈ আনন্দিত, কিয়নো এখন কলেজে 3 বছৰ একেলেথাৰি 100% ল'ৰা ছোৱালী ইয়াৰ পৰাই উলিয়াই নিয়াটো বা পাছ কৰাই নিয়াটো ধেমালি নহয়। এই ক্ষেত্ৰত ধন্যবাদ দিব লাগিব জ্ঞানম জুনিয়ৰ কলেজৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী তথা অধ্যক্ষ মহোদয়ক। জাগীরোডৰ আগশাৰীৰ শিক্ষানুষ্ঠান ইন্দাস একাডেমিত আনন্দমুখৰ পৰিৱেশ। সদ্যঘোষিত CBSEৰ অধীনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত ইন্দাস একাডেমিয়ে দেখুৱাইছে আশাব্যঞ্জক সফলতা। বিদ্যালয়খনৰ মুগ্ধ শিৱম সুৰঞ্জনা বেনাৰ্জী তনুষ্কা দাসে 92.4% নম্বৰ লাভ কৰাৰ লগতে অলক বৰুৱাই 90.8% আৰু ভূমিকা বৈশ্যই 90.6% নম্বৰেৰে শীৰ্ষস্থান লাভ কৰি অঞ্চলটোলৈ কঢ়িয়াইছে গৌৰৱ। ভাল লাগিছে,
আৰু মানে আমাৰ পোনপ্ৰথমতে মই মোৰ স্কুলৰ প্ৰিন্সিপাল মেম, টিচাৰ আৰু মোৰ মা দেউতা সকলোকে কৃতজ্ঞতা জনাইছোঁ তেওঁলোকৰ এই কষ্ট আৰু এই ত্যাগৰ বাবে আজি আমাৰ মানে এই পাৰ্চেণ্টেজটো পাবলৈ আমি সক্ষম হৈছোঁ। হয়, মই 92.4% পাইছোঁ। মই এতিয়া ছায়েন্স ষ্ট্ৰীমটো ল'ম বুলি ভাবিছোঁ, লৈ পেলাই আগৰখিনি কণ্টিনিউ কৰিম। চাব গ'লে মই এনেকৈ ঘণ্টা ঘণ্টা হিচাপে ইমান নপঢ়িছিলোঁ, কিন্তু মই যিমানখিনি টাইম পঢ়িছিলোঁ আধা ঘণ্টাই হওক বা এঘণ্টাই হওক ধ্যান লগাই পঢ়িছিলোঁ। আৰু বাকী যি কৰিব মোৰ ভাল লাগিছিল, মই খেলি ভাল পাওঁ, গতিকে মই খেলটো ৰাখিছিলোঁ। খেলৰ কাৰণ খেলটো কৰিলে মানে নিজৰ মানে মেণ্টেলিও এক্টিভ হৈ থাকে, ষ্ট্ৰেংথ থাকে, তেতিয়া পঢ়া শুনাত মনটো মানে দিবলৈ ভাল হয়, গতিকে মই তেনেকৈ কৰিছিলোঁ। যিমান উল্লেখ যে 62 জন শিক্ষাৰ্থীৰ আটাইকেইগৰাকীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হোৱাক লৈ এতিয়া আনন্দমুখৰ পৰিৱেশ শিক্ষানুষ্ঠানখনৰ চৌহদত। মাই নেম ইজ অনুষ্কা দাস এণ্ড আই হেভ টপড উইথ 92.4% ফ্ৰম ইণ্ডাস একাডেমি স্কুল। দ্য স্কুল হেজ গ্ৰেটলি চাপৰ্টেড মি বাই গিভিং মি আ ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট হিয়াৰ। অল দ্য টিচাৰ্ছ হেভ ডান আ গ্ৰেট জব ইন ক্লিয়াৰিং মাই ডাউটছ এণ্ড teaching the topics. I am really grateful to them. Also my parents and tuition teachers have also helped me. Namaskar, mor naam Iti Biswas, moi Tanushka Dasor ma hoy. Aji din tu mor karone bahut mane gorb, tai 92.4% low school para matric pass korile, etu bahute bhal aru gute keta subject ote letter paise, totapio science ot mane 85 paise jodi ami satisfied. তাই এইটো নাম্বাৰত তাই ইণ্ডাছ একাডেমিত পঢ়ি আছে, বাকী ৰিজাল্ট ঠিকে আছে, টিচাৰবিলাকেও আমাৰ লগত ভালকৈ সহযোগিতা কৰিছে। দৰ্শকক আমোদ দিয়ে সদৌ নৌখোলা ৰঙালী বিহুৰ সন্মিলনীৰ তৰফৰ পৰা আমি পলমকৈ হ'লেও আমাৰ সমূহ অসমবাসীলৈ ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বাৰেৰহণীয়া নৃত্য সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে দুদিনীয়া ধৰি। এইখিনি সময়তে আমি আহি গোটেই জাগীত ভ্ৰমণ কৰি সাংস্কৃতিক শোভাযাত্ৰা কৰিলোঁ। আহি ডিমৰিয়াৰ ক্ষেত্ৰস্থিত শিক্ষাদূত গোপীনাথ শৰ্মা হায়াৰ ছেকেণ্ডাৰী স্কুলত আনন্দৰ বন্যা। বৃহস্পতিবাৰে ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত 100% উত্তীৰ্ণ হ'ল শিক্ষানুষ্ঠানখনৰ পৰা। শিক্ষানুষ্ঠানখনৰ 23গৰাকীকৈ শিক্ষাৰ্থীৰ আটাইকেইগৰাকীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হোৱাক লৈ আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰে শিক্ষানুষ্ঠানখনৰ চৌহদত। আনহাতে 23গৰাকী শিক্ষাৰ্থীৰ 20গৰাকীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ বিপৰীতে 14গৰাকী শিক্ষাৰ্থীয়ে ষ্টাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে বিগত বৰ্ষত এই শিক্ষানুষ্ঠানখনৰ পৰাই বাণিজ্য বিভাগত অসমৰ ভিতৰতে প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছিল এগৰাকী মেধাৱী ছাত্ৰীয়ে। শিক্ষানুষ্ঠানখনৰ প্ৰতিষ্ঠাৰ দিনৰে পৰা 100% উত্তীৰ্ণ হোৱাৰ এই ধাৰা আগন্তুক দিনতো অব্যাহত থাকিব বুলি জানিবলৈ দিলে ভৰালী এডুকেশ্যন ফাউণ্ডেশ্যনৰ সঞ্চালক তথা বিশিষ্ট শিক্ষাবিদ ৰামচৰণ ভৰালীয়ে। আমাৰ এটা ধাৰাবাহিকতা আছে, এই বছৰ বুলি নহয়, যোৱা বছৰ আমাৰ টপাৰ হৈছিলে আমাৰ ছোৱালী এজনী, এই বছৰ তেওঁলোকে যিটো ষ্টেণ্ড কৰা কথা সেইটো দিয়া নাই। যদি থাকিলহেঁতেন আমাৰ দুজন ল'ৰা ছোৱালী শেষৰ ফালেহঁতৰ নামত আহিলহেঁতেন। আমাৰ এটা ৰেকৰ্ডে যে 7টা বছৰ পৰীক্ষা দিলে এতিয়ালৈ এজনো ফেইল কৰা নাই। আৰু দ্বিতীয়, এই বছৰ 23জন ল'ৰা ছোৱালী পৰীক্ষা দিছিলে, 20জনেই ফাৰ্ষ্ট ডিভিজন পাইছে, 64খন লেটাৰ পাইছে, 2জন ছেকেণ্ড ডিভিজন, 1জন থাৰ্ড ডিভিজন পাইছে। গতিকে দেখক ডেফিনেটলি এইটো এটা চমকপ্ৰদ ৰিজাল্ট হৈছে। তাৰ বাবে মই শিক্ষকসকল, অধ্যক্ষ আৰু কৰ্মচাৰীসকলক ধন্যবাদ জনাইছোঁ আৰু এইটো ধাৰা অব্যাহত ৰখাৰ কাৰণে আমি চেষ্টা কৰিম। এখন সৰু কলেজ, নতুন কলেজ, গতিকে তাৰ এই যোৱা 7টা বছৰত মই আকৌ ৰিপিট কৰি কৈছোঁ, এজনো এতিয়ালৈ ফেইল কৰা নাই। 23জন ল'ৰা ছোৱালীৰ 20জনে ফাৰ্ষ্ট ডিভিজন, 2জনে লেটাৰ পোৱা নাই, 18জনে লেটাৰ পাইছে, 14জনে ষ্টাৰ পাইছে আৰু 64খন লেটাৰ মাৰ্ক আছে এই 20জন ল'ৰাৰ মাজত, 2জনে মাত্ৰ ছেকেণ্ড ডিভিজন, 1জনে থাৰ্ড ডিভিজন। সন্দেহাতীতভাৱে অঞ্চলটোৰ ভিতৰত এইখন আটাইতকৈ ৰিজাল্টৰ ক্ষেত্ৰত আৰু আমাৰ ক্লাছ চাইটিবোৰ যথেষ্টভাৱে ভালকৈ হয়। আৰু আমি ইয়াত মানে কমাৰ্চটো, ছায়েন্সৰ দ্বাৰা কমাৰ্চটো বৰ পপুলাৰাইজ কৰিব পৰা নাই, সেইকাৰণে ছাত্ৰৰ সংখ্যা কম, কিন্তু ৰিজাল্ট আমাক পলে পৰা ৰিজাল্ট, মই নাভাবোঁ কোনোবা এখনে পাৰিব বুলি আমাৰ এনে ৰিজাল্ট। নং
মধুপুর গাঁওবাসীর আপ্রাণ প্রচেষ্টাত সম্পূর্ণ 49 বছরের মূরত বহাগী বিদায় অনুষ্ঠান বর্ণাঢ্য কার্যসূচী মধুপুর গাঁত অনুষ্ঠিত হয়ে যায় 29 বহাগ দেওবারে। পতাকা উত্তোলন করে শ্রদ্ধার শ্রীযুত মহেশ চন্দ্র ডেকাদেব, শ্রীযুত কনক চন্দ্র শর্মাদেব আর বিশিষ্ট সাংবাদিক শ্রীযুত মহেন্দ্রনাথ হাজরিকাদেব আর বৃক্ষরোপণ কার্যসূচী প্রকৃতিপ্রেমী প্রকৃতি সংরক্ষক শ্রীযুত হিতেশ শর্মাদেবে করে আর কুইজ প্রতিযোগিতা অনুষ্ঠিত হয়। ইয়াত দক্ষিণ কামরূপ ফরামর কুইজর উপদেষ্টা অপূর্ব কুমার ঠাকুরিয়া মহাশয় মুকলি বিহুর অনুষ্ঠানটি উদ্বোধন করে শ্রদ্ধেয় গুরু নাদিরাম দেউরী মহাশয়। তেখেত অসম সৌরভ বটা পাপক সন্ধিয়ার মঞ্চ উদ্বোধন করে শ্রদ্ধার শ্রীযুত ভদেশ্বর পেগু মহাশয়। তেখেত জাগিরোদ আরক্ষী নিবেশর ভারপ্রাপ্ত আরক্ষী বিষয়া আর তেখেতে প্রায় 150 পৃষ্ঠার এখন গ্রন্থ আমার গাঁও গ্রন্থখন তেখেতে উন্মোচন করে। সেই গ্রন্থখন সম্পাদনা মই করেছিল, অজিত কুমার রায়। সোমবারে ঘোষণা করা CBSEর দ্বাদশ শ্রেণীর পরীক্ষাত 96.2% নম্বরে উজলিল জাগি ভকতগাঁও রাজ্যিক চিকিৎসালয় চৌহদর এগারী মেধাবী ছাত্রী। ছাত্রীগী হয়েছে চিকিৎসালয় তপন কান্তি দে আর সোমাদের একমাত্র জিয়রী নন্দিতা দে। গুৱাহাটীর শ্রীমন্ত শঙ্কর একাডেমির কলা শাখাত পরীক্ষা দিয়ে সুখ্যাতি লাভ করা মেধাবী নন্দিতায় ভূগোল বিষয়ত সর্বোচ্চ 100% নম্বর লাভ করবলে সক্ষম হয়। দশম শ্রেণীর পরীক্ষাতো জাগিরোদর ইন্দাস একাডেমির সগৌরবে উত্তীর্ণ হওয়া নন্দিতায় পরবর্তী সময় নতুন দিল্লীত অধ্যয়ন করে UPSCত অবতীর্ণ হওয়ার সপন পুহি রাখিছে। ছাত্রীগী ইংরাজীত 95, রাজনীতি বিজ্ঞানত 95, অর্থনীতিত 91 আর সোসিওলজিত 96 আর ফিজিক্যাল এডুকেশনত 95 নম্বর লাভ করবলে সক্ষম হয়। নমস্কার, CBSEর 12th রিজাল্টত শ্রীমন্ত শঙ্কর একাডেমির 96.2% সহায়ত উত্তীর্ণ হয়েছো। আর এতিয়া মানে ফিউচারত ভাবিছো কি UPSCর প্রিপারেশনের কারণে দিল্লীত কোচিং লম। মোর আশা আছে কি IAS অফিসার হব কারণে। আর এতিয়া প্রেজেন্টলি মানে CVTর কারণে এক্সামটি দিম, এন্ট্রেন্স এক্সাম। সেইটোত মোর দিল্লী ইউনিভার্সিটির কারণে গোল আছে এটা, সেইটাই আশা। মা দেউতায় বহুত হেল্প করেছে, বহুত কন্ট্রিবিউশনস আছে। মরিগাঁও জিলা উন্নতি সভা তথা জাগিরোদ আঞ্চলিক উন্নতি সভার উপদেষ্টা জাগিরোদ শাখা সাহিত্য সভার সভাপতি নেলি বরপায়ক মাধ্যমিক বিদ্যালয়ের অবসরপ্রাপ্ত প্রধান শিক্ষক তথা জাগিরোদ শাখা কবি সম্মিলনের উপদেষ্টা প্রভাত চন্দ্র বরায় বুধবারে পুয়ার ভাগত জাগিরোদ নতুনগাঁও স্থিত নিজা বাসভবনত অসুস্থতার বাবে বৈকুণ্ঠগামী হয়। প্রভাত চন্দ্র বরা আছিল এজন সমাজ সেবক আছিল আর শিক্ষক আছিল, অবসরপ্রাপ্ত শিক্ষক আছিল আর আমার শঙ্করদেব নামঘরের ওতপ্রোতভাবে জড়িত আছিল। লিভারের প্রবলেমের বাবে আজি এই আমাক সকলকে ত্যাগ করে এই সংসার পরলোক গমন করেছে, গতি আশা করো আত্মায় চিরশান্তি লাভ করক। তখেতর মৃত্যুত জাগিরোদ শতদল শাখা সাহিত্য সভা, জাগিরোদ আঞ্চলিক ছাত্র সন্থা, জিলা উন্নতি সভা, জাগিরোদ শাখা কবি সম্মিলন, জাগিরোদ জ্যেষ্ঠ নাগরিক সমিতি, জাগিরোদ সত্রিয়া সংগীত বিদ্যালয়, শ্রী শ্রী শঙ্করদেব নামঘর, জাগিরোদ শঙ্করদেব বিদ্যা নিকেতন আর মরিগাঁও জেলার অবসরপ্রাপ্ত শিক্ষক কর্মচারী সন্থার লগতে নতুনগাঁওবাসী রাইজে শেষ শ্রদ্ধাঞ্জলি জনায়। আজি জাগিরোদর বাবে এটা বড় দুঃখ খবর। জাগিরোদর বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানের জড়িত হয়ে থাকা প্রভাত বরাদেব আজি আমার মাজত নাই। তেখেতে জাগিরোদ শতদল সাহিত্য সভার সভাপতি হিসাবে আসলে বর্তমান বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানের জড়িত হয়ে আজি আমার মাজের স্বর্গগামী হয়। আর তেখেতর আত্মার সদগতির কারণে আমি সকলে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানের হয়ে সক্রিয়ভাবে শ্রদ্ধাঞ্জলি নিবেদন করেছিল। আজির সংবাদ পরিক্রমা ইমানে। জাগিরোদ মরিগাঁও আর ইয়ার দাঁতি কাষরীয় অঞ্চলের বা বাতরির আপনাদের সাবল নাপাহর JCCর সংবাদ পরিক্রমা প্রতি বুধবার সন্ধ্যা আর বৃহস্পতিবারে পুয়া আজিলে সামরিছো। ধন্যবাদ।